আজি এখন দোকানলৈ যাওঁ বুলি ভাবিছোঁ চকৰল বুলি যোৰহাটত অলপ ফৰেনৰ মানে বাহিৰৰ খোৱা বস্তু কিছুমান পায় বহুত টেষ্টি বুলি শুনিছোঁ ভাবিছোঁ মই গৈ চাই আহোঁচোন ময়ো লৈ আহিম দুটামান খাবলৈ আপোনালোকক ভাবিছোঁ আপোনালোককো দেখুৱাই দিওঁ দোকানখন যোৰহাটৰ হয় চকৰল ব'লকচোন যাওঁ এতিয়া আহি আমি গাড়ীত বহিলোঁহি ওলাই আহোঁতে ভিডিঅ' কৰা নহ'ল এই আহি গাড়ীত বহিছোঁহি বহি আৰু ভিডিঅ'টো কৰোঁ ষ্টাৰ্ট বুলি ভাবিছোঁ এয়া চাওকচোন দিব্যাংশ দিব্যাংশ হাই কৈ দিয়া এয়া দিব্যাংশৰ আজি মন নাই গাড়ীত বহিলেই দিব্যাংশৰ কি হয় বেলেগ একো নাই আৰু বাহিৰত ক'ত কি চলিছে এইবিলাক চোৱাতে ব্যস্ত হৈ যায় বাৰু ব'লকচোন আমি গৈ থাকোঁ যোৰহাটতো ইমান জাম লগা হ'ল আজিকালি গুৱাহাটীৰ নিচিনা চাওকচোন এখন যোৰহাটৰ বধিৰ বিদ্যালয় হয় সমাজ কল্যাণ বিভাগৰ আমি গৰালি আহি পাই গ'লোহি কিন্তু কি হৈছে যোৰহাটৰ এটা ডাঙৰ সমস্যা হৈছে কি গৰালিত আহিলে আপোনালোকৰ গাড়ী পাৰ্কিং কৰিবলৈ জেগা নাথাকে আপোনালোকক দেখাম হা কেনেকুৱাকৈ গাড়ী কিমান ভিৰ হৈ থাকে যোৰহাটত এয়া চাওকচোন গাড়ী পাৰ্কিং কৰিবলৈ জেগাই নাই প্ৰত্যেকখন গাড়ী এনেকৈ এনেকৈ ৰখা আছে গাড়ীত পাৰ্কিং কৰাটোৱে দিগদাৰ মানে গৰালিত আহিলে আপোনালোকে যোৰহাটত বিৰাট সমস্যা এইটো এটা জেগাই নাই পাৰ্কিং কৰিবলৈ অথনিৰ পৰা বিচাৰি আছোঁ আমি গাড়ী পাৰ্কিং কৰিবলৈ গাড়ী পাৰ্কিং কৰিবলৈ জেগাই পোৱা নাই ৰ'বক এতিয়া পাম আৰু ট্ৰাই কৰোঁচোন কিমান দেৰিলৈকে চেষ্টা কৰি চাওঁ পাৰ্কিং পাওঁনে নাপাওঁ নহ'লে মই অকলে নামি যাম চুপাৰ অৰ্ডাৰলৈ আপোনালোকো লৈ যাম চিন্তা নকৰিব বাৰু যেন তেন হ'লেও আজি লৈ যামেই ব'লক আমি গৰালিত পাৰ্কিং নাপালোঁ দেই একদম দূৰৈতে গাড়ীখন ৰখাই এতিয়া খোজকাঢ়ি আহি আছোঁ এয়া গৰালিৰ মাজৰ মাজখন হয় পূৰা গৰালিৰ মাজ মিড পইণ্ট হয় এইটো আপোনালোকে ইয়াতে আহিলে গৰালি মিড পইণ্টত আপোনালোকে এটা ক্ৰিষ্টেল প্লাজা বুলি এটা বিল্ডিং পাব তাতেই চকৰল আৰু মিনিশ্ব দুইখানে আছে এইটো চব ক্ৰিষ্টেল প্লাজা এশৰ প্লাজা হয় এই বিল্ডিংটোতে আপুনি চকৰল আৰু মিনিশ্ব দুইখানে ইয়াতে আছে বহুত দোকান আছে চকৰলৰ মিনিশ্বখন ইয়াত তলৰ গ্ৰাউণ্ড ফ্ল'ৰটোতে পাব আপোনালোকে আহিয়ে সহজতে পাবহি আৰু এয়া আমি গৈ আছোঁ দেউতাক গৈ দেউতাক আৰু দিব্যাংশ আগে আগে গৈ আছোঁ মই পিছে পিছে এইখন হৈছে মিনিশ্ব আমি আহি পিনি সোমামহি ইয়াত চকৰলবোৰলৈ প্ৰথমতে গৈ লওঁচোন কি কিনো আছে চাই আহোঁগৈ চকৰলবোৰ আপোনাৰ চকলেটৰ আইটেমবিলাক বেছি আছে ধৰি লওক আপোনালোকে ইণ্ডিয়ান অকল চকলেট হয় মানে ফৰেইনৰ যিবিলাক চকলেট হয় সেইবিলাকো ইয়াত ৰাখিছে বিৰাট টেষ্টি হয় এইখন চব চকৰল যোৰহাটৰ এনেকুৱা এনেকুৱা পেকেটকেইটা মানে কৃষ্টা বাদাম কাজু বাদাম এনেকুৱা পেকেটকেইটা বিৰাট টেষ্টি হয় টং গাৰ্ডেন কোম্পানীৰ হয় মালেছিয়ান কোম্পানী হয় এইটো মালেছিয়া প্ৰডাক্ট হয় এইটো ইমান টেষ্টি লাগে খাবলৈ নহয় মই খাইছিলোঁ মানে এইটো আনিবলৈও গৈছোঁ যেনিবা তাত এইটো এণ্ট্ৰেঞ্চটো হয় চকৰলৰ আপুনি সোমাই এয়া এনেকৈ দেখিব এইবিলাক চাওকচোন ধেৰ প্ৰডাক্ট আছে চকলেটৰ প্ৰডাক্ট আছে বিৰাট টেষ্টি টেষ্টি প্ৰডাক্ট আছে দেই মই যিবিলাক চকলেট লভাৰ মানে তেওঁলোকে বিৰাট ভাল পাব ইয়াত গৈ পিনে আৰু এটা কথা যিসকলে কেক বনাবলৈ শিকি আছে যদিও প্ৰডাক্টছবিলাক ক'ত পায় নাজানিব পাৰে ন ইয়াতে আপোনালোকে চব বস্তু পাই যাব একেলগে এখন দোকানতে যি লাগে চকলেট মানে এটা কেক বনাবৰ কাৰণে যি লাগে চব পাই যাব আপোনালোকে ইয়াৰ পৰা আনিব পাৰে দেই খুব ষ্টাইলি মানে ষ্টাইল দিবৰ কাৰণে কেকৰ বহুত ধুনীয়া ধুনীয়া বস্তু আছে কিন্তু দেই আৰু লগতে আপোনালোকে যদি ঘৰত ল'ৰা ছোৱালী বাৰ্থডে পাতিছে কিবা যদি লাগে ডেক'ৰেশ্যনৰ কাৰণে ইয়াত পাই যাব বিৰাট ধুনীয়া ধুনীয়া ৰাখিছে দেই ডেক'ৰেশ্যনৰ আজিকালি ওলাইছে যে এইবিলাক চব বস্তু পাই যোৱা যায় মানে ইয়াতে পাব আপোনালোকে ডেক'ৰেশ্যন কৰিবৰ কাৰণে যদি আপোনালোকৰ ল'ৰা ছোৱালী বাৰ্থডেত বোলে মই অকণমান ডেক'ৰেট কৰি দিওঁ বুলি ভাবে ৰুমটো ঘৰটো এইটো ইয়াৰ পৰা লৈ ল'ব পাৰিব কিন্তু বস্তুবিলাক অলপ কষ্টলি হয় আপোনালোকে অকণমান কম মানে কম কষ্টৰ বস্তু বিচাৰিলে পাই যাব কিন্তু তাতে কিন্তু বস্তুবিলাক মই কষ্ট অলপ বেছিয়ে দেখিলোঁ বাৰু কিন্তু প্ৰডাক্টটো ভাল হয় মানে ভাল আৰু ভাল ব্ৰেণ্ডৰ হয় একদম আপোনালোকে কি কিনিব পাৰে বা যাব পাৰে যিসকলে যোৰহাটৰ জানে তেওঁলোকেতো জানেই চকলৰ কথা যিসকলে নাজানে তেওঁলোকৰ কাৰণে দেখুৱাই দিছোঁ এইটো হৈছে নন এলকহলিক ড্ৰিংকো ৰাখিছে তেওঁলোকে এনেকুৱা মই ইয়াৰে দুটা লৈছোঁ দেই মই বিৰাট ভাল পাওঁ এনেকুৱা ড্ৰিংকছবিলাক খাই সেইকাৰণে লৈ ল'লোঁ মই দুটামান বজাৰ কৰি আহি পিনি আমি চকুৱৰ যিখন কফি শ্বপ আছে তাত অলপ বহিলোঁহি ইয়াত ডিফেন্সে পানী খাই আছিলে এইখন চুবৰলৰ ড্ৰিংকছৰ দোকান হয় এখন মানে কফি শ্বপ টাইপ আৰু ধৰি লওক আপুনি খাব পাৰে আৰু আহি আহি আমি এতিয়া আহি এনেকৈ আহি পিনি আহি আহি মিনিশ্বত সোমাবলৈ আহিছোঁ এতিয়া তাতে অকণমান কফি চফি খাই মেলি আহি ইয়াত মিনিশ্বত সোমাইছোঁ আৰু দিব্যাংশৰ দেউতাক সোমাই গ'ল মই সোমাই গৈছোঁ এয়া দেখিছে নহয় এখন মিনিশ্ব হয় আপোনালোকে ইয়াত ধুনীয়াকৈ তেওঁলোকে চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰি থৈ দিছে ধুনীয়াকৈ চেনিটাইজ কৰিবলৈ দিছে কৰোনাৰ টাইম যিহেতুকে আৰু এয়া চবচে ইমান ধুনীয়া বস্তুবিলাক তেওঁলোকৰ চব প্ৰডাক্টবিলাক মানে জাপানীজ ইনস্পায়াৰ্ড হয় মানে লাইফষ্টাইল প্ৰডাক্ট হয় জাপানীজবিলাকে যিবিলাক ইনস্পায়াৰ্ড মানে বস্তু ইউজ কৰে তেনেকুৱা টাইপৰ হয় এইবিলাক বস্তুবিলাক এয়া চাওকচোন মই ক'ৰবাত গ'লে গিলাচত নিজক নোচোৱাকৈ থাকিবই নোৱাৰোঁ অকণমান চোৱা হয়েই আৰু সেইকাৰণে আপোনালোককো দেখুৱাই দিলোঁ কি আৰু আপোনালোকেতো চাই লওক কি ড্ৰেছ পিন্ধি গৈছিলোঁ মই
এয়া চাওকচোন কেপ হয় এইবিলাক এইবিলাক আপোনাৰ টুল হয় আপুনি বস্তু ভৰাই থ'ব পাৰে কিবা ধুনীয়া ধুনীয়া প্ৰডাক্টবিলাক আপোনালোকে গিফ্ট আইটেম ইয়াৰ পৰা কিনিব পাৰে দেই কাৰোবাৰ যদি বাৰ্থডে আছে ধৰি লওক কিবা আছে এইবিলাক আৰু এইবিলাক ব্ৰাছ হয় এই ব্ৰাছকেইডাল ভাল কিন্তু দেই মই ইউজ কৰিছোঁ মানে এবাৰ ইউজ কৰিছোঁ বেয়া হৈ গ'ল মই তাৰে ব্ৰাছ এডালো আনিলোঁ ব্ৰাছ তিনিডাল একেলগে কিনিব লাগে খালি এডাল পোৱা নাযায় তাত তিনিডাল একেলগে কিনিব লগা হয় ইয়াৰ বস্তুবিলাক এইবিলাক ছফ্ট টয়জবিলাক চব ইমান কিউট হয় ন এইবিলাক ইমান ধুনীয়া কিউট হয় কাৰোবাৰ বাৰ্থডে থাকিলে আপোনালোকে কিনি দিব পাৰিব গিফ্ট হয় আইটেমছবিলাক ভাল আছে ইয়াত বিৰাট ধুনীয়া এইবিলাক ইয়াৰিংছ হয় লেডিজ আইটেমছ বিৰাট ধুনীয়া ধুনীয়া হয় দেই কালেকশ্যনবিলাক মানে তেওঁলোকৰ দামটোও ভাল ৰিজনেবল হয় বহুত বেছিও নহয় দেখাত লাগিব কিন্তু বহুত দাম ইমান বহুত বেছি দাম নহয় আপোনালোকে ল'ব পাৰে এইবিলাক হেণ্ডবেগছ হয় লেডিজ এয়া ডিজি ডি ব্ৰাণ্ডছে পূৰা ভাল পাইছে একদম বস্তু ইটো চাইছে সিটো চাইছে হেল্ল' আমি এতিয়া আহি পিনি চকুৰ পৰা আহিলোঁ আৰু হেৰিটো সোমাই আহিলোঁ মিনি শ্ব'টো আপোনালোকক সোমাই আহি এতিয়া ঘৰলৈ যাবলৈ লৈছোঁ আৰু পুনৰ এতিয়া ঘৰত গৈ লগ পাই আছোঁ দেই দেখিছোঁ দিব্যাংশী দুষ্ট কৰি আছে কিমান যে দুষ্ট কৰিলে দোকানত গৈ পিনি হয়নে নাই দিব্যাংশী বহুত দুষ্ট কৰিলে হয়নে এতিয়া ঘৰত গৈ আমি লগ পাই আছোঁ এতিয়া মই দেখুৱাম কি আনিলোঁ চকুৰ পৰা কি আনিলোঁ মিনিচৰ পৰা কি আনিলোঁ চব দেখাব পাৰিম যোৰহাটত আহোঁতেও ভিৰ যাওঁতেও ভিৰ ইমান ভিৰ হৈছে আজিকালি যোৰহাটত কৰোণা নাই নিচিনাই লগা হৈ হৈছেগৈ আৰু গাড়ী যাবই পৰা নাই এখনি পৰা ৰখি আছোঁ এখনি পাৰ্কিং কৰিবলৈ নাই এতিয়া ভিৰ ইমান যে ভিৰ নহয় যোৰহাটত আজি সৰ্বানন্দ হনুমান লাগিছিলে সেইটো কাৰণে ইমান যোৰহাটত ভিৰ লাগিছিলে এতিয়া আমি ধুনীয়া হোৱা ৰাস্তা দিয়ে অহা নাই এইফালে চুজুকিলে পেণ্টালুন্স আছে এইফালেদি আমি ঘূৰি যাম বুলি ভাবিছোঁ নহ'লে ইমান ভিৰ লাগিছে আমি ঘৰত গৈ আকৌ লগ পাইছোঁ একেবাৰে ঘৰতে লগ পাম আৰু এবাৰ দেই হাই কালি ব্লগটো কণ্টিনিউ কৰা নহ'ল আজি ভাবিছোঁ কৰি দিওঁ আপোনালোকক যে দেখুৱাম বুলি কৈছিলোঁ যিহেতুকে মই হেৰি চকুৰ গৈছিলোঁ যে আপোনালোকৰ বস্তু তাৰ পৰা কি কি আনিলোঁতো দেখুওৱা নহ'ল লগতে মই মিনিষ্টতো সোমাইছিলোঁ আমাৰ যোৰহাটৰ যিসকল যোৰহাটত থাকে তেওঁলোকে গম পাব ইয়াতে কিন্তু বহুতে গম নাপায় সেইবাবে মই এই ব্লগটো বনাবলৈ ওলাইছোঁ চকুৰলখন দেখুৱাব বিচাৰিছোঁ লগতে আৰু মই তাৰ পৰা কি কি আনিলোঁ কি কি প্ৰডাক্টনো পায় তাত আৰু লগতে মিনিষ্ট তাতো সোমাইছিলোঁ মই মিনিষ্ট বস্তুখিনি দেখাম প্ৰথমতে মই চকুৰলৰ পৰা কি কি আনিছোঁ এইখিনি চাই লওঁ আহকচোন চকুৰলৰ পৰা কি কি আনিলোঁ জানে এনেকুৱা মই পেকেট আনিলোঁ কেইটামান এনেকুৱা এইবিলাক এইবিলাক খাই মই বিৰাট ভাল পাওঁ বেলেগ দোকানতো এইবিলাক পোৱা যায় কিন্তু চকুৰলৰ যিবিলাক ৰাখিছে মানে একদম বাহিৰৰ পৰা কয় আপোনাৰ মালেছিয়া টং গাৰ্ডেন কোম্পানী বুলি কয় আপোনালোকে ইমান টেষ্টি হয় নহয় মানে কিনি আনি পিনে আপুনি এবাৰ খাই চাবচোন তেতিয়া গম পাব মানে ইমান টেষ্ট লাগে বেলেগত দোকানত যিবিলাক পায় তেনেকুৱা নিচিনা নহয় এনেকুৱা সেইকাৰণে পেকেট আনিছিলোঁ অলৰেডি এটা মই খায়ে দিছোঁ অনাৰ পাছতে খাই দিছোঁ ইমানেই ভাল পাওঁ মানে যিসকলতো যোৰহাটত থাকে তেওঁলোকে গৈ কিনিব পাৰিব যিসকলে যোৰহাটৰ বাহিৰত থাকে মোৰ যিসকল মানে মোৰ চাই আছে আৰু মোৰ যিসকল অলৰেডি মোৰ চেনেলত অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকে কেতিয়াবা যদি আহে ইয়ালৈ যোৰহাটলৈ এদিন সকলোলৈ সোমাই পিনি সেইকেইটা বস্তু ল'ব পাৰিব এনেকুৱা কিনি খাই চাবচোন তেতিয়া গম পাব মানে টেষ্টটো এটা বেলেগেই হয় আৰু এনেকুৱা এইটো এটা আৰু এনেকুৱা মই মেগী পেকেট আনিছিলোঁ এই মেগী পেকেটটো তাতে পাব মানে বেলেগত নাপায় এনেকুৱা আৰু চকুৰলতে পায় মানে আপুনি বেলেগ যদি বছৰি যোৰহাটৰ দোকানত চাই বা মোৰ মতে মই পোৱা নাই মানে মই জানাততো তাতে পায় বুলি ভাবোঁ জানো মানে চকুৰলত খাবলৈ বেলেগ এটা টেষ্ট হয় ইয়াত জনা হয় বুলি কয় কিন্তু খাবলৈ অকণমান টেষ্ট এটা লাগে ইয়াত আৰু তাতে কি পায় জানে আৰু তাতে একদম ভেৰিয়াছ প্ৰডাক্ট মানে আপোনাৰ চকলেটৰ বেলেগ বেলেগ ফ্লেভাৰত বহুত পাব মানে বাহিৰত কয় টেষ্টবিলাক ৰাখিছে চকলেটৰ সেইকাৰণে যিহেতুকে তাৰ নামেই চকুৰ কিন্তু তেওঁলোকে এইবিলাকো ৰাখে মানে এইবিলাক বস্তু ৰাখে মানে বজাৰ ক্ষেত্ৰত বিচাৰি সেইবিলাক বস্তু ভাল লাগে আৰু তাৰোপৰি তেওঁলোকে যিবিলাক কেক যিসকলে কেক বনায় কেক বনোৱাসকলৰ কাৰণেও ভাল মানে তেওঁলোকে যাব পাৰে যিহেতু মানে ভেৰাইটিজ কেকৰ ষ্টাইল দিব পৰা বেলেগ বেলেগ বস্তু ৰাখিছে তেওঁলোকে মই ভিডিঅ' এটা কৰি ৰাখিছোঁ চকুৰলৰ কি কি পায় অকণমান অকণমানকৈ আপোনালোকক দেখুৱাই দিম তাততো আপোনালোকে দেখিবই আৰু তাতে আপোনাক কি পায় জানেনে নন এলকহল যিসকলে যিসকলে এলকহল নেখায় তেওঁলোকৰ কাৰণে যেনেকুৱা ড্ৰিংকছবিলাক আছে মই দুই এটা আনিছোঁ এনেকুৱা দুটা আনিলোঁ এনেকুৱা দুটা আনিছোঁ ড্ৰিংকছ খাই যাম বুলি মই এনেকুৱাবিলাক মানে মই কিন্তু ভাল পাওঁ মানে এনেকুৱা মাজে মাজে কেতিয়াবা ধৰি লওক ঠাণ্ডা খাওঁ নিচিনা লাগিলে এনেকুৱা কেতিয়াবা খাওঁ মানে সেইকাৰণে মই এনেকুৱা চকুৰলৰ পৰা এনেকৈ বেছি একো বস্তু কিনা নাই মই এইখিনিয়ে কিনিছোঁ আৰু তাৰপাছতে তাৰ ওচৰতে মিনিশ্ব' বুলি এখন দোকান আছিলে সেই মিনিশ্ব'ত সোমালোঁ তাৰপাছত এতিয়া চাওঁচোন আহক মিনিশ্ব'ত কি পৰা কি কি কিনিছোঁ মই এই চকুৰলৰ পৰা এনেকুৱা চকলেট এটাও আনিছিলোঁ তাতে যিহেতুকে চকুৰল নামে চকুৰল চকলেট এটাতো কিনি আনিবই লাগিব ন এনেকুৱা চকলেট বাৰ এটাতো কিনি আনিছিলোঁ টেষ্ট কৰি চাওঁ বুলি এইডাছটো আপোনালোকে যাবচোন তাত বহুত সেইটো বুলি নহয় ভেৰাইটিজ চকলেট পাই যাব কিন্তু দেই বাৰু এতিয়া আমি সেই মিনিশ্ব'ৰ পৰা মই কি কি আনিলোঁ সেইটো চাওঁ ন এতিয়া চকুৰলৰ পৰা এৰোঁ আৰু এতিয়া আহিছোঁ মিনিশ্ব'ৰ পৰা মই কি কি আনিছোঁ কাজ সেইকেইটা দেখাওঁ বুলি ভাবিছোঁ মিনিশ্ব'ৰ পৰা আনিছোঁ
গেছ কৰক কমেন্ট কৰিবচোন দেই আপোনালোকে কমেণ্ট ভাবে নকৰে কমেণ্ট কৰিব আকৌ মোক ভাল হৈছে যদি বেয়া হৈছে এইবিলাক কমেণ্ট কৰিব কিন্তু বেয়া হৈছে তেতিয়া মই আকৌ ভালকৈ আৰু অলপমান ভাল কৰিব পাৰিম মোৰ ব্লগটো এইটো আপোনালোকে গেছ কৰি ক'ব এইটো কাগজ নিচিনা লাগিছে নহয় এইটো কাগজ নহয় জানেনে এইটো হৈছে এইটো এটা এইটো আপোনাৰ 500 চামথিং লৈছে মানে আপোনাৰ ডাবল ইউজ হৈছে ন এই বস্তুটো কিন্তু দামটো চাই বহুত কামত আহি যায় মিনিশ্বৰ পৰা আপোনাৰ মিনিশ্ব' কোম্পানীটো এনেকুৱা হয় আপোনাৰ জাপানীজ লাইফষ্টাইল প্ৰডাক্টছবিলাক মানে বনায় মানে জাপানীজ ইনস্পায়াৰ্ড হয় মানে জাপানীজবিলাকে যেনেকুৱা বনায় তেনেকুৱা টাইপত বনায় তেওঁলোকে মানে সদায় বস্তুবিলাক চাবচোন ডাবল এনেকুৱা বনায় যে ডাবল ইউজ হয় যিটো মানে ইউজফুল হয় প্ৰডাক্টবিলাক সেনেকৈ বনায় ন সেইকাৰণে আৰু মই লগতে কি আনিছিলোঁ এনেকুৱা ক্লিপ আনিছিলোঁ এনেকৈ ক্লিপ আনিছিলোঁ এইকেইটা 190 rupees লৈছিলে এইকেইটা ষ্টাইলিছ এইবিলাক ছোৱালী মানুহৰ কাৰণে ভাল হয় আপোনালোকে কিনিব পাৰিব আৰু লগতে এনেকুৱা মই ব্ৰাছ আনিছিলোঁ আগতে মই ব্ৰাছ এডাল ইউজ কৰিছিলোঁ বিৰাট ভাল পালোঁ ইউজ কৰি পিনি সেইকাৰণে মই আকৌ ব্ৰাছ মানে যিকেইটা মোৰ প্ৰয়োজনীয় বস্তু মই সেইকেইটাই লৈ আহিছোঁ এনেকুৱা ব্ৰাছ আনিলোঁ আৰু প্লাছ মই এনেকুৱা বেগ এটা আনিছিলোঁ সৰু এইটো ভাবিছে চাগে মইতো বেগ কিয় আনিছোঁ নহয় একচুৱেলি কি হৈছিলে দিব্যাংশে আজিকালি যি পায় পুতলা চব তাৰ মাইনা মাইনা এনেকৈ ক'বলৈ লাগি যায় মই ভাবিলোঁ কি কিয়নো এটা বস্তু আনিলোঁ যিটো সি মাইনাও কৰিব পাৰে প্লাছ সি বেগ হিচাপে ইউজো কৰিব পাৰে ক'ৰবাত ওলাই গ'লে ধৰিলোঁ তাৰ এটা কিবা বস্তু লৈ যাব পাৰিব সৰু সুৰা সেইকাৰণে এইটো লৈ আহিলোঁ তাৰ কাৰণে মিনিশ্ব'ৰ পৰা আনিছোঁ আপোনালোকে মিনিশ্ব' আৰু চকো ৱৰ্ল্ডখন আপোনালোকে যদি কাৰোবাৰ গিফ্ট দিবলৈ থাকে কাৰোবাৰ ক'ৰবাত যদি গিফ্ট দিবলৈ থাকে আপোনালোকে তাত গৈ পিনি বস্তু আনিব পাৰে দিয়ে প্ৰডাক্টবিলাক ভাল হয় গিফ্ট দিবলৈ বিৰাট ভাল প্ৰডাক্ট ভাল ভাল প্ৰডাক্ট পাব আপুনি চকো ৱৰ্ল্ডটো পাব আৰু মিনিশ্ব'টো পাব মানে দুখন সেইটো কাৰণে মই আজি ব্লগটো বনাইছোঁ যেতিয়া গৈছোঁ যেতিয়া আপোনালোককো দেখাই দিওঁ বহুতে যোৰহাটত থকা বহুতে জানেই এনেকৈ মিনিশ্ব' আছে বা চকো ৱৰ্ল্ড আছে কিন্তু মিনিশ্ব' বহুত মানুহে নাজানিবও পাৰে এইটো যে এনেকুৱা দোকান দুখন আছে আৰু লাগিলে বাহিৰত যোৰহাটতো কোনোবা কেতিয়াবা ফুৰিবলৈও আহিব পাৰে ন যেতিয়া আহিলেও দেখিব এতিয়া মোৰ ভিডিঅ'টো চাই যদি কেতিয়াবা মোৰ ব্লগটো শুনি লওক চাই পিনি যে গম পাব ন যে এনেকুৱা দোকান এখন আছে কেতিয়াবা ওই টাইমত গৈছিলে মুন্দি ব্লগ আমাৰ মুন্দি ব্লগ চেনেলত মই দেখিছিলোঁ চাগে চকু সেইটো কাৰণে মই ভাবিলোঁ এইটো এনেকুৱা এটা ভিডিঅ' ব্লগ কিয় নবনাওঁ মই তেতিয়া তেওঁলোকৰ সহায় হ'ব আহিলে কেতিয়াবা ফুৰি সোমাই যাব পাৰিব গুৱাহাটীত আহিলে এখন গড়ালিতে আছে মই ভিডিঅ' কৰি ৰাখিছোঁ আপোনালোকৰ গোটেইখিনি আপোনালোকে চাব পাৰিব আৰু ইমানতে মোৰ কি কি আনিছিলোঁ মই কি কি নাই চকুৰ পৰা এইখিনিয়ে দেখাই দিলোঁ যিমানখিনি আনিছিলোঁ আপোনালোকক বস্তু আজি ব্লগটো ইমানতে সামৰি মাৰোঁ বুলি ভাবিছোঁ যিমান পাৰোঁ সিমানখিনি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ আৰু যিসকলে মোৰ চেনেলটো অলৰেডি ছাবস্ক্ৰাইব কৰিলে তেওঁলোকক মোক মনৰ পৰা ধন্যবাদ জনাইছোঁ আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'বচোন আৰু যিসকলে ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকে বেল আইকনটো বজাই ৰাখি থৈ দিব বেল আইকনটো বজাই থ'লে কি হ'ব আপোনালোকে মই যেতিয়াই ভিডিঅ'টো নতুন তেতিয়ালৈকে আপোনালোকে গম পাই যাব লগালগ তেতিয়া চাব পাৰিব মোৰ ব্লগবিলাক আৰু নেক্সট মই এটা ধুনীয়া কণ্টেণ্ট ভাবি ৰাখিছোঁ মনতে আপোনালোকৰ কাৰণে দেখুৱাবলৈ আৰু আপোনালোকে যে মোৰ ভিডিঅ'বিলাক চাইছে মোৰ ইমান ভাল লাগে জানেনে আপোনালোকে যেতিয়া চাই মোৰ বিৰাট ভাল লাগে আৰু কমেণ্ট কৰিলোঁ আৰু ভাল পাওঁ কমেণ্টো আপোনালোকে কৰা নাই বহুদিন কমেণ্ট কৰিবচোন কি বেয়া হৈছে কি ভাল হৈছে এইবিলাক কমেণ্ট কৰিব মোৰ ভাল লাগে এনেকৈ নাভাবিব যে মই বেয়া পাম বেয়াকৈ ক'লে মই বেয়া পাম বেয়া নাপাওঁ আপোনালোকে বেয়া হ'লেও মোক কমেণ্ট কৰিবচোন আৰু নতুন ব্লগটো মই এটা কণ্টেণ্ট ভাবিয়ে ৰাখিছোঁ সেইটোতো দেখুৱাম আমি তো আৰু বেছি কথা কৈ নাথাকোঁ আৰু আজিলৈ বিদায় মাগোঁ না কি কয় তো নতুন ব্লগ এটা লগ কৰা আশাৰে মই মুন্নীয়ে মুন্নীছ ব্লগৰ পৰা বিদায় মাগিছোঁ বাই বাই নমস্কাৰ আৰু নিজৰ কেয়াৰ ল'ব আপোনালোকে সকলোৱে।